সাম্প্রতিক সময়ত অসমৰ কিছু ঘটনা ছয়গাঁৱৰ আচলপাৰাৰ ঘৃণনীয় কাণ্ড গুৱাহাটী বিশ্ববিদ্যালয় চৌহদত ছাত্ৰী নিৰ্যাতন তিনিচুকীয়াৰ অমানৱীয় হত্যাকাণ্ড মানৱীয়তা নাইকিয়া হৈ গৈ আছে নেকি অপরাধীক রক্ষণাবেক্ষণ দিছে কোনে এক সংকীর্ণ রাজনীতি জটিল করেছে নাকি এনেবুর ঘটনা আজি নিশা 9 বজাত দুগৰাকী আইনর ছাত্রর হইতে ফেসবুক লাইভত আলোচনা সাম্প্রতিক সময়ত অসমত ঘটি থাকা কিছু ঘটনা রাজিক লৈ আজি আমি আলোচনা করিম মোর হইতে উপস্থিত আছে দুগৰাকী আইনর ছাত্র মোর বফালে আছে আমিনুর রহমান বফালে আছে মাজিদুল ইসলাম দুয়োগৰাকী ছাত্ৰৰ সৈতে আজি আমি কিছু আলোচনা কৰিম বৰ্তমান অসমৰ প্ৰেক্ষাপটত ঘটি থকা কিছু ঘটনাৰাজি যেনে তিনিচুকীয়াত মাতৃপুত্ৰক একেলগে মৰিয়াই মৰিয়াই হত্যা বিশ্ববিদ্যালয় চৌহদত ছাত্ৰীক নিৰ্যাতন বকুৰ ছয়গাঁৱত ঈদ মাহফিলৰ নামত নৃত্যগোষ্ঠীক নিৰ্যাতন তাৰ উপৰিও কিছু স্পৰ্শকাতৰ বিষয় লৈ আমি আলোচনা কৰিম প্রথমে মই মাজিদুলের কাকলৈ যাব বিচাৰিছো এই সমগ্র ঘটনার বিষয়ে আলোচনা করিম তার পূর্বে মই ছয়গাঁওর যে ঘটনা সংঘটিত হয়েছে সেই ছয়গাঁও প্রসঙ্গলৈ আহিছো কি কব এই ঘটনা সন্দৰ্ভত আপুনি হয় যোগ আপুনি যে কলে এই ছয়গাঁওর যে ঘটনা প্রসঙ্গ আসলে মই প্রথমতে এটা কথা কৈছিল ছয়গাঁও ঈদ মেহফিলৰ নামত নৃত্য গোষ্ঠী নির্যাতন করা বলে কলে এটি ঈদ মেহফিল নাছিল সেইটো মই প্রসঙ্গটো কম আপোনাক তার আগতে কম ছয়গাঁওত যিটো ঘটনা ঘটি গল এই ঘটনাটো কেৱল ছয়গাঁওতে নহয় অসম বা ভাৰতৰ যিকোনো ঠাইত যদি তেনেকুৱা ঘটনা হয় ই সদায় গৰিহণাৰ যোগ্য হ'ব নিন্দাৰ যোগ্য হ'ব আৰু আমি এইটোৱে কামনা কৰিম যিকোনো লগত জড়িত নাথাকক তেওঁলোকক কৰায়ত্ব কৰি দোষীক কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি বিহাৰ ব্যৱস্থা কৰিব লাগে এইটো আমি দাবী জনাওঁ সভাখনৰ ওচৰত আৰু ছয়গাঁও ঘটনাটোক মই কম যে যিখিনি ঘটনা হৈছিল তাতকৈ বেছিকৈ বঢ়োৱা হৈছে ঘটনাটো এটা চক্ৰৰ দ্বাৰা ঘটনাটোক বঢ়োৱা হৈছে এই চক্ৰটো একাংশ সংবাদ মাধ্যমে ঘটনাটোক বঢ়াই লিখিছে যে দুষ্কৃতিকাৰীয়ে নৃত্যগোষ্ঠীটোক তৰোৱাল যাঠি জোঙৰ ভয় দেখুৱাইছিলে আৰু এনেদৰে পৰিৱেশন কৰিছে যে ডিঙিত ডেগাৰ লগাই মৃত্যুৰ ভাবুকি দিছিলে কিন্তু স্বয়ং ভুক্তভোগীসকলেও যেতিয়া সাক্ষাৎকাৰ দিছে সেই সাক্ষাৎকাৰৰ সময়ত তেওঁলোকে কোৱা নাই যে আমাক এই ডেগাৰ লাঠি জোং লৈ আমাক খেদি আহিছিলে ডিঙিত ডেগাৰ লগাইছিলে তেওঁলোকে কিন্তু কোৱা নাই এতিয়া তেওঁলোকে বনাইছে বনাই ঘটনাটোক বঢ়াই লৈ গৈছে আৰু ঘটনাটোক বঢ়াই লোৱাৰ উদ্দেশ্য কি এতিয়া তেওঁলোকে বুজি নাপালো কিন্তু ছয়গাঁও যিটো ঘটনা হৈ গল এই ঘটনাটো যিমান দূৰ হৈছিল তাতে তদন্ত কৰি দোষীক কৰায়ত্ব কৰি উচিত শাস্তি দিয়াৰ ব্যৱস্থা কৰিব লাগিছে কিন্তু ইয়াক লৈ যি ৰাজনীতি আৰম্ভ কৰা হৈ আছে কংগ্ৰেছ কি বিজেপি কি অন্য অন্য দল ৰাজনীতি কৰা হৈছে এই প্ৰতিটো বস্তুত ৰাজনীতি অনাটো অত্যন্ত মানে আমাৰ কাৰণে আমাৰ সমাজৰ কাৰণে অত্যন্ত ঘৃণাজনক কাম কাৰণ যিটো সময়ত সমাজক শৈক্ষিক দিকত অর্থনৈতিক দিকত বিকাশৰ চিন্তা কৰিব লাগে সেইটো দিকত আমি সকলো ক্ষেত্ৰত কেলে ৰাজনীতি ৰাজনীতি ৰাজনীতিতে মেয়ৰ পাছ হৈ থাকো গতিকে মই কওঁ দোষীসকলক কৰায়ত্ব কৰি এইটো ৰাজনীতি মেয়ৰ পাছেৰে মেয়ৰ পাক নোখোৱাই দোষীসকলক কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তিৰ ব্যৱস্থা কৰক আৰু ঘটনাটো সদায় গ্ৰহণ কৰি অনাৰ যোগ্য এই ক্ষেত্ৰত দেখিছো কিছু ৰাজনৈতিক ব্যক্তিয়ে সজাই বিতৰ্কিত বিধায়ক শিলাদিত্য দেৱে মুখ খুলিছে তেওঁ কৈছে ধৰ্মীয় সংখ্যাৰ মানে মুছলমান বাংলাদেশীয়ে এনে কার্য করেছে আর খেদি মারি পঠিয়াব লাগে খেদিব লাগে এনেকুৱা ধরনের মন্তব্য করেছে কি কব আপনি তার বিষয়ে হয় সব হীরাদিত্য হীরাদিত্য মই হীরাদিত্য তেওঁ ডাঙরিয়া বলে কোৱা নাই হীরাদিত্যই যি ধরনের কথাটো কৈছে আর তার মই কম যে অসমত কৰবাত মুসলমান আল মুসলমান আলি হুসেন আহমেদ নাম নামৰ হেগত হুসেন আহমেদ আলি থকা সকলে যদি কোনো অপরাধ করে হে তো বাংলাদেশ হয় নেকি তেওঁ যে বাংলাদেশ এই চাৰ্টিফিকেটটো তেওঁলোকক কোনে দিয়ে শিলাদিত্য হতৰ দ্বাৰা লোকক কোনে দিয়ে তেওঁলোক বাংলাদেশী বুলি তেওঁলোকক ক'ত প্ৰমাণ পালে যিটো সময়ত উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত নাগৰিক পঞ্জীৰ কাম চলি আছে সেইটো সময়ত এজন লোকক সন্দেহ কৰি বাংলাদেশী বুলি কৈ আৰু ভাৰত ভূমিৰ পৰা
বিতরণ করার কারণে ভাবুকি দিয়াটা কি গ্রহণযোগ্য হব পারে, সমগ্র প্রক্রিয়া নষ্ট করি, সমগ্র প্রক্রিয়া নষ্ট করে উচ্চতম নেওয়ার কর্তব্যতা হয়ে আছে। তো উচ্চতম হয়ে থাকা অবস্থা এওঁলোকে কয় যে এই মানুষজন বাংলাদেশে এওঁক আমি বাহিরত খেদিয়াই দিব লাগে, আলটিমেটলি সেই মানুষজন উচ্চতম ন্যায়ালয়ের উদ্ধত হব লাগিব, উচ্চতম ন্যায়ালয়কে অবমাননা করা হল আলটিমেটলি, আর উচ্চতম ন্যায়ালয়ক অবমাননা করে উচ্চতম ন্যায়ালয়ের উদ্ধত গই এইবর কথা কোয়ার কারণে সাহস কত পালে তেওঁলোকে। মই আহিম পুনৰ আপোনাৰ ওচৰলৈ আহিম। ছয়গাঁৱৰ প্ৰসংগত তোমাৰ কি মন্তব্য হ'ব? ছয়গাঁৱত ঈদৰ সময়ত যিটো দুৰ্ভাগ্যজনক এটা ঘটনা সংঘটিত হ'ল, সেই ঘটনাটো মই প্ৰথমতে তীব্ৰ ভাষাৰে নিন্দা কৰিছোঁ আৰু এই ঘটনাৰ লগত জড়িতসকলক তীব্ৰ ভাষাৰে গৰিহণা দিয়াৰ লগতে মই আৰক্ষী প্ৰশাসনক দাবী জনাইছোঁ যিকেইজন ইতিমধ্যে আটক হৈছে সিহঁতক দৃষ্টান্তমূলক শাস্তি দিব লাগে, আৰু যিকেইটা যিকেইজন অপৰাধী এতিয়ালৈকে আটক হোৱা নাই সিহঁতক অতি সোনকালে প্ৰয়ত্ন কৰি আইনৰ জৰিয়তে দৃষ্টান্তমূলক শাস্তি দিব লাগে। প্ৰথম কথাটো হ'ল সেই ঘটনাটো অপৰাধীসকলৰ শাস্তি মই কামনা কৰিছোঁ, লগতে মই এই কথাখিনি কৈ এই কথাখিনি ক'ম যে এই সমগ্ৰ ঘটনাটো সকলোৱে জানে ঈদ মেহফিল বুলি, হয় কিন্তু এইটো কথা প্ৰথমতে সম্পূৰ্ণৰূপে প্ৰচাৰ হ'ল ঈদ মেহফিলত, আপোনাৰ ঈদ মেহফিলৰ নামত আপোনাৰ নৃত্য গোষ্ঠীক আমন্ত্ৰণ কৰি আনি সিহঁতক উলংগ নৃত্য কৰিবলৈ জবৰদস্তি কৰা হৈছে, নিৰ্যাতন কৰা হৈছে, এইটো সম্পূৰ্ণৰূপে বিচাৰণটো আৰক্ষী প্ৰশাসনৰ সম্পূৰ্ণ অনুমতি লৈ লিখিত অনুমতি লৈ সেই চিত্ৰকাৰৰ নামত সেইটো অনুষ্ঠান আয়োজন কৰিছিল বা পৰিচালনা কৰিলে। এতিয়া চাওক কথাটো কেনেধৰণৰ, এফালে কথাটো কোৱা হ'ল যে ঈদ মেহফিলৰ নামত, হয় আনফালে ঘটনাটো শেষত গৈ ওলাল যে চিত্ৰকাৰ আনন্দ মেলা। এতিয়া কথাটো হ'ল ঈদ মেহফিলৰ নামত এইটো কিয় প্ৰচাৰ কৰা হ'ল? কেৱল এটা অসমৰ ধৰ্মীয় সংখ্যালঘুসকলক আক্ৰমণ কৰাৰ বাবে এনেকুৱা অসমৰ সংবাদ মাধ্যম নাইবা যিসকলে ফেচবুকতে মই বহু মানুহক দেখিছোঁ এইটো ঘটনাক লৈ একেমুখে তীব্ৰ ভাষাৰে ঈদৰ কথা, ৰমজানৰ কথা, ৰোজাৰ কথা, গোটেই মানুহে এইকাৰণে ৰোজা ৰাখিছে নেকি এনেকুৱা কথা মই দেখিবলৈ পাইছোঁ। কোনো ভাল মানুহে কোনো সম্পূৰ্ণ এমাহ ৰোজা ৰখা মানুহে কেতিয়াও তেনেকুৱা অনুষ্ঠানত নাযায়, কোনো আপোনাৰ সুৰুচি সম্পূৰ্ণ মানুহে তাতে নাযায়, তাত যিবিলাক মানুহ উপস্থিত আছিল সব সুৰুচি সম্পূৰ্ণ মানুহ, গতিকে তেনেকুৱা যিটো যেনেধৰণে প্ৰচাৰ হ'ল সঁচা ঘটনাটো ভালদৰে আপোনাৰ পৰ্যবেক্ষণ নকৰি যেনেকৈ প্ৰচাৰ হ'ল সেইটো মই সম্পূৰ্ণ সংবাদ মাধ্যমক গৰিহণা আহিছোঁ, আৰু লগতে যিটো আপোনাৰ দাঁত দাঁতিৰ তৰোৱাল আদিলৈ আক্ৰমণ কৰাৰ কথা কোৱা হৈছে সেইটো সম্পূৰ্ণ আপোনাৰ যিসকল নিৰ্যাতিত তেওঁলোকে কোৱা নাই, গতিকে অসমৰ সংবাদ এই পাই সেইটো অতিকে দুৰ্ভাগ্যজনক বুলি ক'ব লাগিব। এই সন্দৰ্ভত পূজাৰ বিতৰ্কিত বিধেয়ক শিলাদিত্য দেৱে তেওঁ কিছু মুখ খুলিছে, কৈছে তেওঁ কৈছে মুছলমান বাংলাদেশীক মাৰি খেদি বাহিৰ কৰি দিব লাগে, খেদি পঠিয়াব লাগে, এই সন্দৰ্ভত তোমাৰ কি প্ৰতিক্ৰিয়া হ'ব? নাই, শিলাদিত্য দেৱ এজন গণতান্ত্ৰিক ব্যক্তি হ'ব নোৱাৰে আৰু তেওঁ এজন গণতান্ত্ৰিক বিধায়ক বুলি মই একেমুখে অস্বীকাৰ কৰোঁ। তেওঁকতো ৰাইজে নিৰ্বাচিত কৰিছে, ৰাইজে নিৰ্বাচিত কৰিছে, কিন্তু তেওঁৰ কোনো ভাল কাম নাই, তেওঁ সাধাৰণ মানুহবিলাকক ধৰ্মীয় মেৰুকৰণ পাকচক্ৰত কেৱল তেওঁ ভোট বেংক ৰক্ষিত ৰখাৰ স্বাৰ্থত কেৱল এইবিলাক কথা কয়, কেৱল ধৰ্মীয় যদি উন্নতি নকৰি কেৱল মানুহৰ ধৰ্মীয় আঘাতক লৈ কথা কৈ একাংশ ধৰ্মীয় সুৰক্ষাৰ কথা কৈ যদি আপোনাৰ গাদী সংৰক্ষণ কৰিব পৰা যায় তেতিয়াহ'লে সিহঁতে ডেভেলপমেণ্টত কিয় মন কৰিব, এইবিলাক কথা কিয় নক'ব? ৰাইজ সচেতন হ'ব লাগিব, তেতিয়া লেহিত্য দেৱৰ নিচিনা মানুহ লেহিত্য দেৱৰ নিচিনা অসাংবিধানিক মন্তব্য কৰাৰ পৰা বিৰত থাকিবলৈ বাধ্য হ'ব। মই আহি লেহিত্য দেৱৰ এই আক্ষক মই একে মুখে গৰিহণা আহিছোঁ আৰু তেওঁৰ নিচিনা বিধায়কক অসম বিধানসভাৰ অধ্যক্ষ হয় তেওঁক অব্যাহতি দিবলৈ বিধায়ক পদৰ পৰা সেইটো মই দাবী জনাইছোঁ। মই আহিম পুনৰ আহিম তোমাৰ ওচৰলৈ। মই অইন এক প্ৰসংগলৈ আহিছোঁ, তিনিচুকীয়াৰ প্ৰসংগ, মাতৃ পুত্ৰক একেলগে মৰিয়াই মৰিয়াই যি ধৰণে হত্যা কৰা হ'ল এক অমানৱীয় কাণ্ড বুলি ক'লেও ভুল নহ'ব। এই সম্পৰ্কে কিছু মন্তব্য জানিম। মই মাজুলীৰ কাষলৈ আহিছোঁ, এই সম্পৰ্কে আপোনাৰ কি প্ৰতিক্ৰিয়া হ'ব? এনেকৈ মৰিয়া মৰিয়া হত্যা কৰা হ'ল পুলিচ প্ৰশাসনৰ সন্মুখত। হয়, তিনিচুকীয়াৰ যিটো ঘটনা মই ফেচবুকত ভিডিঅ' চালোঁ, ভিডিঅ' চোৱাৰ পিছত মোৰ গাৰ নোম পিয়ৰি উঠিছিল আৰু মই স্তব্ধ হৈ পৰিছিলোঁ যে মানুহ নিৰ্দয় কিমান নিৰ্দয় হ'লে এনেকুৱা ধৰণৰ জঘন্য কাণ্ড কৰিব পাৰে। কোনোবাই অপৰাধ কৰিছে, অপৰাধীক শাস্তি দিব লাগে, তাৰ বাবে আইন আছে, আদালত আছে, আৰু আইনৰ মানুহ আছে, তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব।
আমি আইনৰ লগতে সহায় কৰিব লাগে আমি বিচাৰ কৰাৰ গৰাকী আমি নহয় বিচাৰ কৰাৰ কাৰণে ভাৰতবৰ্ষত সংবিধান আছে সংবিধান অনুসৰি আইন আইনৰ ব্যৱস্থা কৰা হৈছে বিচাৰৰ ব্যৱস্থা কৰা হৈছে এই বিচাৰ প্ৰক্ৰিয়া যে সিদ্ধান্ত আহে সেইটো হ'ব আমাৰ ন্যায় বিচাৰ কিন্তু এই অপৰাধী শাস্তি দিয়াৰ কাৰণে আমি নিজে আইন হাতত তুলি লোৱাটো কিমান যুক্তিসংগত আৰু ইমান নিৰ্দয় মানুহ কেনেকৈ হল যে মানুহৰ সন্মুখতে নিৰ্দয়ভাৱে মৰিয়ে মৰিয়ে মাৰিলে আৰু তাতে অৰ্ধ শতাধিকতকৈ বেছি লোক উপস্থিত থকা সত্ত্বেও কোনেও প্ৰতিবাদ নকৰিলে কোনো বাধা নিদিলে মই বাৰ বাৰ কৈছো যে মানুহ তাতে যি দুজনক মানুহক মৰা হৈছে মাতৃ আৰু পুত্ৰ এই দুজন মানুহে কিবা অপৰাধ কৰিছিলে তেওঁলোকে শুনামতে অইন হত্যাকাণ্ডৰ লগত জড়িত কিন্তু তেওঁলোকৰ হত্যাকাণ্ডৰ লগত জড়িত সেই হত্যাকাণ্ডৰ বাবে আইন আছে আইন প্ৰশাসন আছে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিব কিন্তু ৰাইজে কিয় মানে আৰু ৰাইজে মই আচৰিত আৰু বেছি হৈছো যে তাতে আইনৰ লোক আৰক্ষী উপস্থিত আছিলে সেই আৰক্ষীৰ উপস্থিতিত তেওঁলোকক মৰিয়াই মৰিয়াই হত্যা কৰি আছিলে কিন্তু আৰক্ষীজন কেৱল ঘূৰা ফুৰা কৰি আছিলে তেওঁলোকে বাধা প্ৰদান কৰা নাছিলে আচলতে এই এই ধৰণৰ অপৰাধসমূহ এই ধৰণৰ অপৰাধসমূহ আৰক্ষীয়ে কিয় বাধা নিদিলে আৰু আৰক্ষীয়ে বাধা নিদিলে সমাজৰ পৰা অপৰাধসমূহ নিৰ্মূল হ'ব কেনেকৈ আইনে যদি আইন হাতত তুলি লোৱাৰ কাৰণে প্ৰশ্ৰয় দিয়ে ৰাইজক সুবিধা কৰি দিয়ে তেতিয়াহ'লে ৰাইজে কিয় আইন হাতত তুলি নল'ব আৰু ৰাইজে যদি আইন হাতত তুলি লয় আৰু সেইখিনি আইনৰ মানুহক সুবিধা কৰি দিয়ে সমাজৰ পৰা এনেকুৱা অন্যায় অত্যাচাৰ নিৰ্মূল হ'ব কেতিয়া হয় সুন্দৰ কথা কৈছে আপুনি মই অন্য এক প্ৰসংগলৈ আহিছো এইবাৰ মই তোমাৰ ওচৰলৈ আহিছো তিনিচুকীয়া প্ৰসংগত তোমাৰ কি মন্তব্য হ'ব তিনিচুকীয়া যিটো নিৰ্মম হত্যাকাণ্ড হ'ল সেইটো মই প্ৰথমতে দুখ প্ৰকাশ কৰিছোঁ গভীৰ দুখ প্ৰকাশ কৰিছোঁ এনে ঘটনা অসমত ইয়াৰ পূৰ্বে এবছৰ পূৰ্বে কাৰ্বি আংলঙত নিৰ্ভীক হত্যাকাণ্ড হ'ল সেই দুখীয়া আজি শাস্তি পোৱাই নাই আগতে আকৌ এনেকুৱা এটা অপৰাধ সংঘটিবলৈ অসমৰ মানুহে সাহস পাইছে অসমৰ কেইবা একাংশ দুৰ্বৃত্ত একাংশ মানৱতাহীন একাংশ দুষ্ট চৰিত্ৰৰ মানুহে মানুহক নিৰ্মমভাৱে হত্যা কৰিলে মাক পুতেক ৰাজপথত নিৰ্মমভাৱে হত্যা কৰিলে মই তেনেকুৱা অপৰাধীক তীব্ৰ ভাষাৰে গৰিহণা দিয়াৰ লগতে প্ৰশাসনৰ ওচৰত দাবী জনাইছো সিহঁতক যিকেইজন অপৰাধী তাত জড়িত আছে সিহঁতক অতি সোনকালে কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি দিব লাগে যাতে এনেকুৱা ঘটনা পুনৰবাৰ অসমত সংঘটিত নহয় আজি যি অভিনয়ৰ যিবিলাক অপৰাধী অভিনয়ক হত্যা কৰিছিল সিহঁতে আজি আদালতৰ পৰা ওলাই আহি হাঁহি মুখে ফটোৰ বাবে পজ দিয়ে এনেকুৱা যদি আমি দেখিবলৈ পাওঁ তেতিয়াহ'লে এইটো এটা বেয়া মেছেজ সমাজলৈ গৈ আছে যে অপৰাধীয়ে শাস্তি নাপায় অপৰাধীয়ে অভিনয়ৰ হত্যাকাৰীসকল যদি আজি সিমানখিনি সাহস পাইছে তেতিয়াহ'লে মানুহে এনেকুৱা ঘটনা সংঘটি কৰিবলৈ অলপো কুণ্ঠাবোধ নকৰিব কাৰণ দৃষ্টান্তমূলক শাস্তি অবিহনে মানুহৰ মনত এই অপৰাধমূলক কাৰ্যৰ বিপৰীতে কেনেকুৱা এটা ভয়ানক শাস্তি হয় সেইটো যেতিয়ালৈকে মানুহৰ মনত জল পটপটীয়া চিত্ৰ ভাহি নুঠিব তেতিয়ালৈকে কিন্তু মানুহে অপৰাধৰ পৰা মুক্ত হৈ নাহিব অপৰাধৰ পৰা আপোনাৰ আঁতৰি নাহিব তাৎপৰ্যপূৰ্ণ কথা হৈছে কিছুদিন পূৰ্বে অভিনীল হত্যাকাণ্ডৰ অভিযুক্তসকলক আদালতত হাজিৰ কৰোৱা হৈছিল তাতে তেওঁলোকে কি কৰিছিল তেওঁলোকে ফটোৰ বাবে পজ দিছিল হাঁহিছিল ফটোৰ বাবে পজ দিছিলে কেনেকুৱা তেওঁলোকৰ মনৰ অধিকাৰী মই সেই কথাটোৱে কৈছো সিহঁতে এইটো তাৰমানে এটা বিজয় উল্লাসৰ দৰে পালন কৰিছে চব অসমত অসমে মৰিয়াই হত্যা কৰিলো তাৰপিছত আমাৰ কোনো ধৰণৰ শাস্তি হোৱা নাই সেইকাৰণে কিজানি সিহঁতে এনেকুৱা ফটোৰ বাবে পজ দিব পাৰিছে বিচাৰ প্ৰক্ৰিয়া যদিও চলি আছে মই এই ক্ষেত্ৰত আদালতৰ আহ্বান জনাম অভিনয়ৰ হত্যাকাৰীসকলক অতি সোনকালে দৃষ্টান্তমূলক শাস্তি দিয়ক গোটেই অসম গোটেই ভাৰতবাসীয়ে এইটো ঘটনাক লৈ দুখ প্ৰকাশ কৰিছিল এইটো ঘটনাক নিন্দা কৰিছিল তাৰপিছতো কিন্তু দুখীয়াসকলে এতিয়ালৈকে শাস্তি পোৱা নাই যিটো ঘটনাই গোটেই ভাৰতবাসীৰ মনত দুখ দিছিল গোটেই ভাৰতবাসীক শংকিত কৰি তুলিছিল গতিকে তেনেকুৱা অপৰাধৰ লগত জড়িত দুখীসকলে অতি সোনকালে দৃষ্টান্তমূলক শাস্তি পাব লাগে এইটোৱে মোৰ কামনা ধন্যবাদ এনেকুৱা ঘৃণনীয় ঘটনা সমাজক আৰু নিবিয়োগ দ্বিতীয়বাৰ নহওক তাৰ কামনা কৰিছো এইখিনিতে মই আন এক প্ৰসংগলৈ যাব বিচাৰিছো সৌ সিদিনা বিশ্ববিদ্যালয় চৌহদত ছাত্ৰী নিৰ্যাতন কৰিলে দুৰ্বৃত্ত বুলিয়ে কৈছো আন্ধাৰৰ সুযোগ লৈ দুগৰাকী ছাত্ৰী গৈ আছিলে সেই সময়ত তেওঁলোকক নিৰ্যাতন কৰা হ'ল
আৰু ছাত্ৰীসকলে নিজ মুখে স্বীকাৰ কৰিছে আমাক নিৰ্যাতন কৰিছে। এই প্ৰসংগলৈ কিছু কথা আলোচনা কৰিম। মই মাজেদুলৰ কাফলৈ আহিছো। এই সন্দৰ্ভত আপোনাৰ কি প্ৰতিক্ৰিয়া হ'ব? বিশ্ববিদ্যালয়ৰ নিচিনা সন্মানীয় চৌহদত এনেকুৱা ঘটনা সংঘটিত হ'ল? শেহতীয়াকৈ অসমত যিবোৰ ঘটনা দিনে দিনে ঘটি আছে, প্ৰত্যেকটো ঘটনাই অতিকৈ লজ্জাজনক ঘটনা। প্ৰতিটো ঘটনা আমাক লজ্জান্ত কৰিছে। বিশ্বৰ দৰবাৰতেই হওক বা ৰাষ্ট্ৰীয় পৰ্যায়ৰ দৰবাৰতে আমাক সদায় সকলো সময়তে লজ্জান্ত কৰি আহিছে। বিশ্ববিদ্যালয়ৰ ছাত্ৰী এজন যদি সুৰক্ষা নাপায়, নিৰাপত্তাহীনতাত ভোগে, তেতিয়াহ'লে ইয়াতকৈ দুৰ্ভাগ্যজনক কি হ'ব পাৰে? ইয়াতকৈ দুৰ্ভাগ্যজনক যে বিশ্ববিদ্যালয় পঢ়ি উচ্চ শিক্ষাৰ কোনো মৰ্যাদা নাপালে, উচ্চ শিক্ষাৰ কাৰণে আহি তেওঁলোকে বিশ্ববিদ্যালয়ত তেওঁলোকৰ সুৰক্ষা নিশ্চিত নহয়, তেওঁলোকে নিৰ্যাতনৰ বলি হ'ব লগা হৈছে। ছাত্ৰীসকলে অভিযোগ কৰা মতে কেৱল সেইদিনাখন বাহিৰত হৈছিলে, কিন্তু বাহিৰতে নহয় ভিতৰতে নিৰ্যাতন হয়। কেম্পাছৰ ভিতৰত যদি নিৰ্যাতিত হ'ব লগা হয় তেওঁলোকে, তেতিয়াহ'লে ইয়াৰ বাবে জগৰীয়া কোন হ'ব? বিশ্ববিদ্যালয় কৰ্তৃপক্ষ কিমান সুৰক্ষিত? হয়, বিশ্ববিদ্যালয় কৰ্তৃপক্ষ জগৰীয়া হ'ব, আৰু বিশ্ববিদ্যালয়ৰ ভিতৰত যদি এনেকুৱা ধৰণৰ নিৰ্যাতন হয় তেতিয়াহ'লে কিমানখিনি সুৰক্ষিত হৈ আছে, এইটো ডাঙৰ প্ৰশ্ন। মাক দেউতাকে ঘৰৰ পৰা পঠিয়াই দিছে তোমালোকে উচ্চ শিক্ষা কৰি আহা, আৰু উচ্চ শিক্ষা কৰিবলৈ আহি তেওঁলোকে হৈছে নিৰ্যাতনৰ বলি হৈছে। আৰু নিৰ্যাতনৰ বলি হোৱা বিশ্ববিদ্যালয় কৰ্তৃপক্ষ হওক, প্ৰশাসনৰ ফালৰ পৰাই হওক, আৰু গুৱাহাটী পৌৰ নিগমৰ ফালৰ পৰাই হওক, কোনো ধৰণৰ তেনেকুৱা ব্যৱস্থা গ্ৰহণ নকৰা হয়। ইয়াতে পৌৰ নিগমৰ গাফিলতি আছে, কাৰণ ভুক্তভোগী ছোৱালীয়ে অভিযোগ কৰা মতে যিটো স্থানত ঘটনাটো ঘটিছিলে, সেইখন বাহিৰত বজাৰ কৰিবলৈ যাওঁতে ষ্ট্ৰীট লাইট যিবোৰ থাকে, সেই ষ্ট্ৰীট লাইটবোৰ দুই তিনিদিনমান ঠিকে থাকে, তাৰপিছত সলনি কৰি দিয়াৰ পিছত আকৌ বন্ধ হৈ যায়, আকৌ বেয়া হৈ যায়। কিন্তু বাকী ষ্ট্ৰীট লাইটবোৰ ঠিকে থাকে, কিন্তু সেই অন্ধকাৰ অকলশৰীয়া ঠাইডোখৰত কিয় ষ্ট্ৰীট লাইট বাৰে বাৰে নষ্ট হয়? ইয়াৰ বাবে কিয় প্ৰশাসনে কিয় চকা দৃষ্টি নাৰাখে? সেইখিনিত যে আপোনাৰ ছাত্ৰীসকলে অহা যোৱা কৰে, সেইটো মহাবিদ্যালয় কৰ্তৃপক্ষ জানে, প্ৰশাসনেও জানে, বা অন্যান্য সকলোৱে জানে, তাৰপিছতো কিয় তেওঁলোকে নিৰাপত্তাৰ ব্যৱস্থা নকৰিলে? আৰু এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰাৰ কাৰণে লম্পটসকলে কিয় বাৰে বাৰে চান্স পাই আছে, সুবিধা পাই আছে, ইয়াৰ প্ৰশ্ন হৈ উঠিছে। কাৰণ লম্পটসকলে লম্পটসকলে নিজে পোৱা নাই, তেওঁলোকক সুবিধা দিয়া হৈছে। কাৰণ অসমত বা আমাৰ ভাৰতবৰ্ষতে হওক, আমাৰ দেশত বিচাৰ ব্যৱস্থাত মানে শাস্তিৰ নামত শাস্তি প্ৰদান কৰা হয়, দৃষ্টান্তমূলক শাস্তি খুবেই কম সংখ্যক প্ৰদান কৰা হয়, কেৱল শাস্তিৰ নামত শাস্তি প্ৰদান কৰে। মই যদি ক'ব যাওঁ, আছিফা ধৰ্ষণ কাণ্ডত প্ৰতিবাদ কৰা হ'ল, প্ৰতিবাদ কৰা যে ধৰ্ষণকাৰীসকলৰ সমৰ্থনত ৰেলী ওলালে এইখন আমাৰ ভাৰতবৰ্ষ, যিখন ভাৰতবৰ্ষত ধৰ্ষণকাৰীৰ সমৰ্থনত ৰেলী ওলায় সেইখন ভাৰতবৰ্ষৰ বাসিন্দা আমি, কিমান লজ্জাজনক ঘটনা। আৰু সেই আছিফাৰ ইমান নিৰ্দয়, ইমান পাখণ্ডৰ দৰে ঘটনা, এই ঘটনাৰ বিচাৰ প্ৰক্ৰিয়া গৈ গৈ হ'ল, কিন্তু শাস্তিৰ নামত শাস্তি দিলে, কিন্তু দৃষ্টান্তমূলক শাস্তি নাপালে বুলি মই কম দৃষ্টান্তমূলক শাস্তি তেওঁলোকক দিয়া নহল, মাত্ৰ শাস্তিৰ নামত শাস্তি দিয়া হল। আৰু শাস্তিৰ নামত শাস্তি দিয়াটোৱে লম্পটসকলে সুবিধা পাই আহিছে, তেওঁলোকে দুষ্কাৰ্য কৰাৰ কাৰণে সুবিধা পাই আহিছে, কাৰণ তেওঁলোকৰ মনত বিশ্বাস আহিছে কিছুদিনৰ কাৰণে শাস্তি পাম, তাৰপিছতে আকৌ পুনৰ দৰে আগৰ দৰেই হম। কিন্তু যদি দুই এজনক দৃষ্টান্তমূলক শাস্তি দিয়া হয়, নিশ্চয়কৈ মই ভাবো নিশ্চয়কৈ সমাজৰ পৰা এনেধৰণৰ অপৰাধ প্ৰৱণতা হ্ৰাস পাব, দূৰ হব, আৰু এনেধৰণৰ লম্পট বিশ্বৰ দৰবাৰত, ৰাজ্যৰ দৰবাৰত, দেশৰ দৰবাৰত আমাক লজ্জাজনক কৰিবলৈ কোনো সাহস নকৰিব দ্বিতীয়বাৰৰ বাবে। তাত দেখিছো গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদকজনে তেওঁ কৈছিলে যে প্ৰশাসনৰ জালুকবাৰীস্থিত যি আৰক্ষীৰ থানা আছে, তাতে তেওঁলোকে জনাইছিলে যে আমাৰ পেট্ৰলিঙৰ নামত কমচে কম দিনত দুইবাৰকৈ ডিউটি কৰিব লাগে। কিন্তু সেই ক্ষেত্ৰত তেওঁলোকে কৈছে সপ্তাহ মূৰত এবাৰ আহে যদি কেতিয়াবা কোনো নাহে। থানাত আৰক্ষীৰ কামে হল আইনৰ ৰক্ষক, মই বাৰে বাৰে কৈছো যে আৰক্ষীৰ কাম হল আইনৰ ৰক্ষক, আৰক্ষী আইনৰ ৰক্ষক হয়, আৰু তেওঁলোকে আইনৰ ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে তেওঁলোকে লাখ লাখ টকা আমাৰেই টকাৰে তেওঁলোকক নিয়োগ কৰা হৈছে। কিন্তু তেওঁলোকৰ কৰ্তব্য পালনৰ গাফিলতি, আমাৰে সুৰক্ষাক লৈ, আমাৰে ভৱিষ্যতক লৈ তেওঁলোকে হেতালি খেলিছে। তেওঁলোকক বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতাৰ পৰা সাধাৰণ সম্পাদকে গৈ কোৱাৰ পিছত তেওঁলোকে নাহিলে পেট্ৰলিং দিয়াৰ কাৰণে, কিন্তু তেওঁলোকে আহিব গ, আমি মাজে মাজে বাতৰি কাকতত বা টেলিভিশ্যনসমূহ দেখা পাওঁ যে জালুকবাৰীৰ কিছুদিন আগৰ ঘটনা, ট্ৰাফিক পুলিচ
ট্রাফিক পুলিশ যারা রাতে পেট্রোলিং আসিল নিশা টেটলৈকে গিলিছে গিলি তো রাস্তার মজার ধরণ ধপং হয়ে আছে আর আমার কারণে কি সুরক্ষা নিশ্চিত করব যেগুলো টেটলৈকে রাতে গিলে আরামত বহি টেটু গিলি এনজয় করে আছে মার ঘরে দরমা পাই আছে আমার ঘরে ছাত্র আমার ঘরে ছাত্রী যদি নির্যাতিত হয় কত যায় আহে যদি আমি এটা পেগর পয়সা এটা পেগর পয়সা আমি যদি দিলো হেতেন নিশ্চয় তেওঁলোকে আগবাড়ি আহেতেন এটা পেগর পয়সা কোৱাৰ মোৰ যুক্তি আছে কাৰণ আমি বিভিন্ন ধৰণৰ দেখা পাওঁ তিনিআলি চাৰিআলিবোৰত নিশা পেট্ৰলিঙৰ কাৰণে পুলিচ দিয়া হয় আৰু সেই পুলিচ দিয়াবোৰত মই প্ৰমাণ সহকাৰে দেখুৱাই দিব পাৰিম যে যেতিয়া ৰাতিৰ অন্ধকাৰত দুই নম্বৰী গাড়ীবোৰ পাৰ হৈ যায় তেওঁলোকৰ পৰা পইচা কালেকশ্যন কৰে কিন্তু বিশ্ববিদ্যালয়ৰ ছাত্ৰসকলক ৰক্ষণাবেক্ষণ দিবলৈ গলে তেওঁলোকৰ সুৰক্ষা নিশ্চিত কৰিবলৈ গলে বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকক পইচা দিব নেকি তেওঁলোকৰ এই প্ৰশ্নটো তেওঁলোকে সেইটো উদ্দেশ্য লৈহে তেওঁলোকে দায়িত্ব পালন কৰে তেওঁলোকে দায়িত্বৰ নামত দায়িত্ব পালন কৰি তেওঁ ভেঙুচালি কৰিছে আমাৰ সাধাৰণ জনতা নিৰীহ জনতাৰ ভৱিষ্যৎ সুৰক্ষাক লৈ তেওঁলোকে ভেঙুচালি কৰিছে আৰু তেওঁলোকে সদায় নিজৰ স্বাৰ্থ স্বাৰ্থ নীতিৰ বাবে কাম কৰি যায় গতিকে এই প্ৰশাসনে এনেকুৱা ধৰণৰ ভূমিকাক অতিকৈ গৰিহণাৰ যোগ্য আৰু ইয়াতকৈ নিন্দাজনক হ'ব নোৱাৰে প্ৰশাসনৰ ভূমিকা গণতন্ত্ৰ সকলোৰে সমান অধিকাৰ আছে গণতন্ত্ৰ শিক্ষাৰ অধিকাৰ আছে ছাত্ৰ ছাত্ৰীসকলে উচ্চ শিক্ষাৰ কাৰণে আহিছে ছাত্ৰ ছাত্ৰীসকলে উচ্চ শিক্ষাৰ কাৰণে আহে যদি অনিশ্চয়তাত ভোগে সুৰক্ষাৰ অনিশ্চয়তাত ভোগে তেতিয়াহ'লে তেওঁলোকৰ উচ্চ শিক্ষা তাৰ মূল্য কি থাকিল কিমান কিমান আঘাত পালে ছোৱালী এজনে নিজমুখে কব পাৰে যে মোৰ বুকুত হাত দি গুচি গৈছে হয় কিমান দুখ পাব কিমান লজ্জা সকলো তেওঁৰ যিমান লাজ লজ্জা আছে সকলোবিলাক সকলোবিলাক পেলাই দি সকলোবিলাক পেলাই দি তেওঁ সংবাদ মাধ্যমৰ আগত কবলৈ বাধ্য হৈছে যে মোৰ বুকুত হাত দি গল মোৰ বুকুত হাত দি গল নম্বৰ এদিন দুদিনৰ এদিন দুদিনৰ অত্যাচাৰত তেওঁ মুখ খোলা নাই বুলি মই কব কব খোজো কাৰণ এদিন দুদিনত তেওঁ সহ্য কৰি যাব কাৰণ ইমান নিৰ্লজ্জ নহয় ইমান নিৰ্লজ্জ নহয় যে মই আগতে কৈ দিব যে মোৰ বুকুত হাত দি গল তেওঁ সহি সহি যেতিয়া সহিব নোৱাৰা হৈ গৈছে তেতিয়াইতো কৈছে কিন্তু ইমান নিৰ্যাতন হোৱাৰ পিছতো বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ কাণ হাৰ নাই প্ৰশাসনৰ কাণ হাৰ নাই চৰকাৰৰ কাণ হাৰ নাই আহ্বান জনাম প্ৰশাসনক বিশ্ববিদ্যালয় কৰ্তৃপক্ষক আহ্বান জনাম চৰকাৰক আহ্বান জনাম ছাত্ৰ ছাত্ৰীসকল দূৰ দূৰণিৰ পৰা উচ্চ শিক্ষাৰে শিক্ষিত কৰিবলৈ আহে আপোনালোকে উচ্চ শিক্ষাৰে শিক্ষিত কৰিবলৈ অহাসকলৰ উচ্চ শিক্ষাৰ ভেলু অলপ আপোনালোকে দিয়ক তেওঁলোকক উচ্চ শিক্ষা আহৰণ কৰাৰ কাৰণে যিখিনি সকাহ দিব লাগে দিয়ক আপোনালোকে এইটো আপোনালোকৰ ওচৰত অনুৰোধ তেওঁলোকৰ ভৱিষ্যৎ সুৰক্ষা নিশ্চিত কৰক এইটো আপোনালোকৰ ওচৰত অনুৰোধ সুন্দৰ কথা কৈছে তেওঁ বিশ্ববিদ্যালয় চৌহদত পঢ়িবলৈ অহা বিভিন্ন দূৰ দূৰণিৰ পৰা পঢ়িবলৈ অহা ছাত্ৰ ছাত্ৰীসকলক সুৰক্ষা দিব লাগে চৰকাৰে যৎপৰোনাস্তি তেওঁলোকক সুৰক্ষাৰ ব্যৱস্থা কৰিব লাগে কাৰণ বিভিন্ন ঠাইৰ পৰা মাক বাপেকে পঠিয়াই মোৰ ছোৱালী এজনী বিশ্ববিদ্যালয়ত পঢ়িবলৈ গৈছে সুন্দৰকৈ লিখা পঢ়া কৰি আছে ডাঙৰ মানুহ হ'ব কাইলৈ হয়তো তেওঁলোকে ডক্টৰ হ'ব ইঞ্জিনিয়াৰ হ'ব এনেধৰণে বিভিন্ন প্ৰতিষ্ঠানত পঢ়িবলৈ আহিছে সেই ক্ষেত্ৰত চৰকাৰে যিধৰণে ব্যৱস্থা ল'ব লাগে সুৰক্ষাৰ ক্ষেত্ৰত সেইধৰণে কিন্তু অসম চৰকাৰৰ পৰা ব্যৱস্থা লোৱা দেখা পোৱা নাই আমি মোৰ সোঁফালে আন এগৰাকী ছাত্ৰ আছে তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম এই সন্দৰ্ভত তেওঁৰ কি প্ৰতিক্ৰিয়া হ'ব তেওঁ কি ক'ব এই সন্দৰ্ভত মই ক'ম চৰকাৰে হাতত লোৱা বেটী বচাও বেটী পঢ়াও শ্লোগান আজি কিমান ফলপ্ৰসূ হৈছে কিমান ফলপ্ৰসূ হৈছে সেইটো আজি প্ৰশ্ন এটা বিগ কুৱেশ্যন চৰকাৰে সদায় কৈ আছে বেটী বচাও বেটী পঢ়াও সেইটো সময়তে আকৌ আশীপৰ পৰা আৰম্ভ কৰি টুইংগলছৰ পৰা আৰম্ভ কৰি এইপৰা এইফালে আপোনাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা আৰম্ভ কৰি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ডম্বৰ দল নাথৰ কাণ্ডলৈকে সকলোতে নাৰী নিৰ্যাতিত আছে সকলোতে নাৰী নিৰ্যাতিত গুৱাহাটী বিশ্ববিদ্যালয়ৰ গুৱাহাটী নিচিনা এটা ঠাইত দিছপুৰৰ পৰা আপোনাৰ অসম অসমৰ জ'ৰ পৰা আপোনাৰ বাগদাৰি অসমৰ শাসন হয় গোটেই অসমত তাৰে ওচৰে পাজৰে থকা একমত নাতি দূৰত থকা বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় তাতে আজি নাৰী সুৰক্ষিত নহয় তেতিয়াহ'লে আপুনি দূৰ দূৰণিৰ বিশ্ববিদ্যালয় স্কুল কলেজৰ কথা কি ক'ব এইখিনিতে মই ক'বলৈ বাধ্য হ'ম যে অসম চৰকাৰ প্ৰশাসন সম্পূৰ্ণৰূপে নাৰীসকলক সুৰক্ষা দিয়াত ব্যৰ্থ হৈছে হয় নাৰীসকলক সুৰক্ষা দিয়াত ব্যৰ্থ হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ নিচিনা এটা ঐতিহ্যমণ্ডিত বিশ্ববিদ্যালয়ৰ শিক্ষানুষ্ঠান শিক্ষানুষ্ঠানত জ্ঞানৰ মন্দিৰত আজি লম্পটসকলে হাত দিছে ছোৱালীসকলৰ গাত হাত দিবলৈ সাহস পাইছে এয়া অতিকৈ নিন্দনীয় এটা বেয়া দিনৰ সংকেত এটা কেৱল নিন্দনীয় নহয় বেয়া দিনৰ সংকেত
ভবিষ্যতের মানব সম্পদ কেনেদরে আপনার এটাই কি হবলে গই আছে, মানব সম্পদ কি হবলে গই আছে, মানব সম্পদ সৃষ্টির ক্ষেত্রত যে একটা বাধার সৃষ্টি হয়ে আছে, এইভাবে সৃষ্টি দল পটপট, কারণ এজনী ছোৱালী আছে যেতিয়া এনেকুৱা নিরাপত্তাহীনতা নির্যাতিত হব, নির্যাতনত ভুগিব, তেনেকুৱা সময়ত মানসিক অবস্থা ঠিক না থাকে, আর মানসিক অবস্থা ঠিক না থাকলে কোনোদিনে জ্ঞান অর্জন করব নিব, ভালদরে অধ্যয়ন করব নিব, আর অধ্যয়নহীন মানুষ কেউ একটা এজন ভাল নাগরিক, এজন ভাল আপনার মানব সম্পদ হিসাবে নিজকে গড় দিব নয়, গতি মানব সম্পদ সৃষ্টির ক্ষেত্রে বাধা সৃষ্টি হয়েছে এরকম ঘটনায়, গতি মই এইবর ঘটনার যম্পট চরিত্র যুবক জড়িত আছে মই হিহত আটক করে দৃষ্টান্তমূলক শাস্তি দেওয়ার কারণে আমি আহ্বান জানাইছি। এইখানে আকো একটা কথা আই পড়ে হৈহর দলিত গোট, আজ গুয়াহাটির আরক্ষী চুক্তি গুয়াহাটির দরে একটা রাজধানী শহর গুয়াহাটি আরক্ষীর আপনার আরক্ষী বিষয়া হানি টেপিংয়ের জড়িত, ডিব্রুগড় বিশ্ববিদ্যালয়ের অধ্যাপক মাজুলির মাজুলির নিচিনা ঐতিহ্যমণ্ডিত হবলে গিয়ে থাকা বিশ্ব চিনাকি নাম মাজুলি, তাতে আপনার সাংস্কৃতিক বিশ্ববিদ্যালয় মুক্তি হবলে গিয়ে আছে, সেই মুক্তি বিশ্ব সেই সাংস্কৃতিক বিশ্ববিদ্যালয়ের উপাচার্য হিসেবে নিক্ষেপ করা হয়েছে এজন নারী নির্যাতিত ছাত্রী নির্যাতিত অধ্যাপক, মই শুনি আচলি থৈছো মাজুলীত গৈ আনন্দ লাভ কৰিছে, কি পাহাৰ পাহাৰ সম বিজয় সাব্যস্ত কৰিছে আনন্দ লাভ কৰিবলৈ কি ইমান ভাল কাম কৰিছে, নাৰী নিৰ্যাতন কৰি চৰকাৰৰ পৃষ্ঠপোষকতাত মই কবলৈ বাধ্য হৈছো, চৰকাৰৰ পৃষ্ঠপোষকতাত কি জানি এনেকুৱা কাম কৰিবলৈ আজি সাহস পাইছে, নহলে এজন শিক্ষক মানুহ জ্ঞান ভদ্ৰ ভদ্ৰতা বজাই ৰাখি যা কাম করব লাগে সেইবিল কামত গিয়ে হরফল লাভ করেছে, ইত্যাদি উপাচার্য হয়েছে, এই একটা সন্মানের কথা, সন্মান আপনার হরফল লাভ করবলে একো নাই, কিন্তু তা তেনেকুৱা একটা ক্ষেত্রত তেনেকুৱা একটা অনুষ্ঠানত তেনেকুৱা একটা সময়ত কোনবিল মানুষের হরফল লাভ করবলে সাহস পায় নাই বা নিজকে তেনেকুৱা দৃশ্যটা দেখাব পড়ে, মানুষজন নিশ্চয় লম্পট চরিত্র হব লাগবে, আর মানুষজন লম্পট ইতিমধ্যে সেই কথা জল জল পটপট এগারী নির্যাতিত ছাত্রীর প্রমাণ সহকারে এই কথা কবলে বাধ্য হয়েছে যে শিক্ষক অধ্যাপক গড়ে কি করেছে নির্যাতন করেছে, তাৎপর্যপূর্ণ কথা কই আছো, তাৎপর্যপূর্ণ কথা কি হয়েছে এগারী ছাত্রীয়ে স্পষ্টকৈ কৈছে অধ্যাপক গড়ে নির্যাতন করেছে, তারপিছত সরকারে এক সন্মানীয় পদত অধিষ্ঠিত করবলে গই আছে বা অধিষ্ঠিত করেছে, হয় এই ক্ষেত্রে সরকারে আপনার অভিযুক্ত অধ্যাপক জনক রক্ষণাবেক্ষণ দিয়ে মই কম, কারণ এই ক্ষেত্রে যেটা শিক্ষামন্ত্রী মুখ খুলে শিক্ষামন্ত্রী কলে যে এই বিশ্ববিদ্যালয়ের একটা হেৰি থাকে অথরিটি থাকে, তাত আমি মাত মাতিব নোৱাৰো, ব্যবস্থা লব, বিশ্ববিদ্যালয় কর্তৃপক্ষই এই ব্যবস্থা লব, কিন্তু এটা চাও বিশ্ববিদ্যালয় কর্তৃপক্ষই এটা কি কৈ আছে যে ইতিমধ্যে আমার পর অব্যাহতি লৈছে, গতি আমার অধীনত নাই, আমি সুস্থি বিহিব নয়, তারমানে কি নির্যাতিত ছাত্রীজন ন্যায় নাপাব নাকি, কত ন্যায় কত পাব, সরকারও নিদিয়ে বিশ্ববিদ্যালয় কর্তৃপক্ষ নিদিয়ে, ইমান সরকার বরপিলা পাড়ি দিয়ে আছে, এইটু কি ছাত্রী নির্যাতন করার কারণে উপহার নাকি, নারী নির্যাতন করার কারণে উপহার নাকি, গুরুত্বপূর্ণ প্রশ্ন আহি পড়ে, সুন্দর কথা কৈছে, যে সময় বিরুদ্ধে ব্যবস্থা লব লাগে সেই সময় সরকারে বরপিলা পাড়ি দিয়েছে, তথাপি সন্মানীয় একটা পদ, হয় মই এইখানে সাংস্কৃতিক যিখিন হয়েছে তারপর মই সরকারক আহ্বান জানাম, আপনাদের ডম্বর দল নাটর দলে অহৎ চরিত্র মানুষ মাজুলীর দলে একটা ঐতিহ্যমণ্ডিত ঠাই সাংস্কৃতিক বিশ্ববিদ্যালয়ের উপাচার্য হিসাবে নিক্ষেপ করব না লাগে, আর দৃষ্টান্তমূলক শাস্তি দিব লাগে, আপনার ছোৱালী নির্যাতিত ছোৱালীগৰাকী ন্যায় দিব লাগে, এইটাই আমার কামনা, ধন্যবাদ আমিনুর রহমান, যথেষ্টখিনি কথা গুরুত্বপূর্ণ কথা কৈছে, মাজুলীর নিচিনা একটা ঐতিহ্যমণ্ডিত যাক বিশ্বর দরবার চিনি পায় সাংস্কৃতিক বিশ্ববিদ্যালয় তাত হবলে গৈ আছে, আর সেই সাংস্কৃতিক বিদ্যালয় এগারী নারী নির্যাতনের সঙ্গে জড়িত ব্যক্তি সন্মানীয় উপাচার্য পদত অধিষ্ঠিত করবলে গৈ আছে সরকার, কেনেকুৱা দুর্ভাগ্যজনক কথা হব পাৰে এইখন অসমত, ভারতবর্ষের প্রেক্ষাপটত আন এক প্রসঙ্গলৈ মই আহিছো, যে সময়ত মহামান্য উচ্চতম ন্যায়ালয়ের তত্ত্বাবধানত রাষ্ট্রীয় নাগরিক পঞ্জীর উন্নীতকরণের কাম হয়ে আছে, ঠিক সেই সময়তে সুদীর্ঘ 30 বছর কাল ভারতীয় সেনাবাহিনীত সেবা আগবায় অহা এগারী ব্যক্তি ছয়গাঁওর এগারী ব্যক্তি সানাউল্লাহ ডিটেনশন কেম্পত পঠিয়া হল,
11 দিন কৈ তেও ডিটেনশন ক্যাম্পত বন্দী হবলগিয়া হল তার বিষয় সমগ্র অসম তথা ভারতবর্ষ চর্চা হল সংবাদ মাধ্যমত চর্চা হল বিভিন্ন সচেতন মহলত চর্চা হল তার বিষয় তেও মুকলি আকাশৰ তললৈ আহিলে কিছু পরিমাণে এই সন্দৰ্ভত কিছু কথা আলোচনা কৰিম মাজুৰ কাখলৈ আহিছো সানাউলৰ প্ৰসংগত আপোনাৰ কি মন্তব্য হ'ব 30 বছৰ কাল এগৰাকী ব্যক্তিয়ে সেনা বাহিনীত নিয়োজিত আছিলে রাষ্ট্রীয় রাষ্ট্রপতির মর্যাদাও পাইছে তেও সম্মান পাইছে কার্গিল যুদ্ধের সময়ত তেও তেও অবদান আছে তার পিছতো অসম সরকারের বর্ডার বিভাগত তেও উপপরিদর্শক হিসেবে নিয়োজিত আছে কি কব এই প্রসঙ্গত আপনি হয় মো প্রথমত মই যে সানাউল্লাহ যে যে ধরে বিদেশি সজালে সজাইছিল সানাউল্লাহ যেদরে বিদেশি সজাইছিল তার বাবে মই প্রথমত অসম সরকারক এক প্রকার ধন্যবাদ জানাইছো কারণ তেওঁলোকে যে আমাৰ ওপৰত অন্যায় অত্যাচাৰ কৰি আছে অন্যায়ভাৱে আমাক যদে মদে মনে সজা পৰিকল্পিতভাৱে আমাক যে বিদেশী সজাই আছে এই কথাটো তেওঁলোকে ৰাষ্ট্ৰীয় পৰ্যায়ত নিজেই উদঙাই দিলে আনকি উচ্চতম ন্যায়ালয় পৰ্যন্ত তেওঁলোকে নিজেই লৈ যোৱাৰ পথ প্ৰশস্ত কৰি দিলে তাৰ বাবে মই তেওঁলোকক এক প্ৰকাৰ ধন্যবাদ জনাইছো কিন্তু চাওক সানাউল্লাহ সানাউল্লাহ যিদৰে বিদেশী সজা হৈছিল কৌশলটো চাব তেওঁলোকে যে আমাক পরিকল্পিতভাবে বিদেশী সজাই আছে যদে মতে বিদেশী সজাই আছে সেই পরিকল্পনাটা চাব সানাউল্লাহ সুদীর্ঘ 30 বছর কাল সেনাবাহিনীত কাম করার পিছত সেনাবাহিনীত কাম করার পিছত তেওঁৰ বিৰুদ্ধে নোটিশ জারি করা বুলি নোটিশ জারি করা বুলি কৈছে 2008 চনত আৰু তেওঁ তেওঁৰ তাতে লিখিছে লেবার বুলি লিখিছে লেবার শ্রমিক বলে লিখেছে কিন্তু অথচ 30 বছর সেনা বিষয়া হিসাবে আছে ক্যাপ্টেন হিসাবে আছিল আর অবসর ক্যাপ্টেনের পর অবসর লই এএসআই উপপরিদর্শক সীমান্ত আরক্ষীর উপপরিদর্শক পদত নিয়োজিত হয়ে আছিল সেই ব্যক্তিজনক লেবার বজায় শ্রমিক বজায় বিদেশী বলে ঘোষণা করলে কিন্তু যেতিয়া সমগ্র ব্লু প্রিন্ট ষড়যন্ত্র ধরা পড়লে তেতিয়া ঘটনার মোড়টো সলাই ললে ঘটনার মোড়টো সলাই কলে নহয় সেইজন মানুহ নহয় মানুহ নামটো সেই একেই নাম কিন্তু মানুহজন এইজন নহয় এজন কিমান কর্মকাণ্ড জ্ঞানহীন লোক হলে বিষয়া হলে এনেকুৱা ধৰণৰ কথা কব পাৰে মানুহ এজনৰ নামটো একেই হব পাৰে সেইবুলি তেওঁৰ ঠিকনা একেই হবনে সেইবুলি তেওঁৰ পিতৃ মাতৃ নাম একেই হবনে জন্ম তাৰিখ হবনে এটাতো এটা নাই কিবা অমিত থাকিব কেনেকুৱা ধৰণৰ এটা মন্তব্য দি আমাক ঘূৰ্বক সজাব খুজিছে ঘূৰ্বক সজাই আমাক শান্ত কৰি ৰাখিব খুজিছে তোমালোকে চুবৈ থাকা সৰু বাচ্চা ছোৱালী যেনেকৈ চকলেট দিয়ে শান্ত কৰাই থৈ দিয়ে তেনেকুৱা আবুক তাবুক কৰি আমাক শান্ত কৰাই ৰাখিছে যে এইটো আমাক ভুলতে কৈছে যি হৈছে হৈছে কিন্তু সানাউল্লাহ আজি সানাউল্লাহ আজি আপোনাৰ মুক্ত আকাশৰ তলত আহিব পাৰিছে তাৰ বাবে মই গুৱাহাটী উচ্চ ন্যায়ালয়ক ধন্যবাদ জনাইছো তেওঁক কি সানাউল্লাহ মুক্ত আকাশৰ তললৈ অহাৰ সুযোগ কৰি দিয়াৰ বাবে কিন্তু চাওক সানাউল্লাহ যে মুক্ত আকাশৰ তলত আহিছে কিন্তু তেওঁ সম্পূৰ্ণ মুক্ত হ'ব আহিব পৰা নাই তেওঁ বহুত চৰ্তৰ মাজত আবদ্ধ হৈ আছে তেওঁ নিজৰ দেশক জন্মগ্ৰহণ কৰিছে দেশৰ সেৱা আগবঢ়াইছে তেওঁ দেশক ডাঙৰ দীঘল হৈছে কিন্তু ডাঙৰ দীঘল হোৱাৰ পিছতো বৰ্তমান তেওঁ যদি ক'ৰবাত যায় এই দেশতো স্বাচ্ছন্দ্য ঘূৰি ফুৰাৰ কাৰণে তেওঁ আদালতৰ অনুমতি ল'ব লাগিব যে চাওক স্বাধীনতা নাগৰিকত্ব এইবোৰ গোটেইৰে শেষত এটা প্ৰশ্নবোধক আহি গৈছে আচলতে তেওঁলোকে কি কৰিব বিচাৰিছে আজি সানাউল্লাহ বাহিৰত ওলাই আহিছে সানাউল্লাহ লগত সৰ্বস্তৰৰ শক্তি বিৰাজমান তেওঁ সেনা বাহিনীৰ সকলো শক্তি তেওঁৰ লগত আছে ৰাষ্ট্ৰপতি পদক পাইছিল সেইফালৰ পৰা তেওঁৰ শক্তি কিছু আছে সৰ্বসাধাৰণ জনতাৰ শক্তি আছে সৰ্বসাধাৰণ ৰাইজৰ শক্তি আছে দল সংগঠনৰ শক্তি আছে কিন্তু তেওঁৰ দৰে নিৰীহ তেওঁ বাছি গৈছে কিন্তু তেওঁৰ দৰে নিৰীহ লোক যে তেওঁৰ দৰে ডিটেনশ্যন কেম্পত বছৰ বছৰ ধৰি থাকিবলগীয়া হৈছে বা বন্দী হৈ আছে তেওঁলোকেতো সানাউল্লাহৰ দৰে নিৰ্দোষী তেওঁলোকতো ভাৰতীয় নাগৰিক কিন্তু তেওঁলোকক বচাব কোনে তেওঁলোকক বছৰ ইমান নিৰীহ লোক দুখীয়া লোক ডিটেনশ্যন কেম্পত বন্দী কৰি থোৱা হৈছে তেওঁলোকৰ লগত না আছে অৰ্থ আৰ্থিক সবলতা না আছে তেওঁলোকৰ শৈক্ষিক সবলতা এক নহয় তেওঁলোকে বিচাৰ ন্যায় পাব ক'ৰ পৰা আৰু চাওক কোনোবাই ন্যায় পাই ওলাই আহিছে তেওঁক বাৰম্বাৰ জাননী জাৰি কৰা হৈছে ফৰেনাৰ্ছ ট্ৰিবিউনেলৰ পৰা বাৰম্বাৰ জাননী জাৰি কৰা হৈছে তোমাক আকৌ এবাৰ ভাবিবলগীয়া কথা যে
ডিটেনশন কেম্পত বন্দী থকা ব্যক্তি এজনে ডিটেনশন কেম্পত বন্দী থকালৈকে বিদেশী হৈ থাকে যেতিয়া ডিটেনশন কেম্পত তেওঁৰ মৃত্যু হয় তেতিয়া সেই মৃত ব্যক্তিজনৰ পৰিয়ালক সমজাই দি কয় তোমাৰ এই আত্মীয়জন ভাৰতীয় আছিলে মৃত্যু হৈছে তোমালোকে সমজাই দিয়া কিন্তু মৃত ব্যক্তিজন জীৱিত থকা অৱস্থাত ভাৰতীয় কিয় নহল আৰু সেই বিদেশী ব্যক্তিজন মৃত্যুৰ পিছত ভাৰতীয় কেনেকৈ হল আৰু যদি সেই ব্যক্তিজন বিদেশীয়ে তেতিয়াহ'লে মৃত্যুৰ পিছত পৰিয়ালক কিয় সমজাই দিলে বাংলাদেশ চৰকাৰক কিয় সমজাই নিদিলে এনেকুৱা ধৰণৰ এটা ষড়যন্ত্ৰ তেওঁলোকে এটা পৰিকল্পিতভাৱে আমাক অন্যায় অত্যাচাৰ ব্যৱচাৰ কৰি আছে জল জল পটপট আমাক প্ৰতিটো ক্ষেত্ৰতে লাভবোৰ মাৰি আছে কিন্তু আমি সহ্য কৰি যাব সহ্য কৰিবলগীয়া হৈছে সুন্দৰ কথা কৈছে আপুনি এতিয়া আমি সামৰণিৰ ফালে আহিছো এই সামৰণি মাৰিম কিন্তু তাৰ পূৰ্বে অন্য কথা মনলৈ আহিছে এনআৰচি প্ৰক্ৰিয়া চলি আছে এই এনআৰচি প্ৰক্ৰিয়াত কিছুসংখ্যক লোকে ভুৱা আপত্তি দৰ্শাইছে কিছু লোকক ভুৱা আপত্তি দৰ্শাইছে আৰু সেই আপত্তি দৰ্শোৱা ব্যক্তিসকল এনআৰচি শুনানি কেন্দ্ৰত উপস্থিত হৈছে কিন্তু আপত্তিকাৰীসকল তাতে কিন্তু উপস্থিত হোৱা নাই তেওঁলোকৰ কোনো সংহত্ৰ বিচাৰি পোৱা নাই হয় কি কব চাওক এই যে ভুৱা আপত্তি মই প্ৰায় কৈয়ে থাকো যে আমাৰ মুছলমানসকল মুছলমান বা ধৰ্মীয় আৰু ভাষিক সংখ্যালঘুসকল ধৰ্মীয় আৰু ভাষিক সংখ্যালঘুসকল বৰ্তমান ৰাজনৈতিক কাৰোবাৰ বাবে ৰাজনৈতিক পণ্য কাৰোবাৰ বাবে অৰ্থনৈতিক পণ্য মানে কিবা নহয় কিবা প্ৰকাৰ পণ্য হিচাপে আমাৰ ব্যৱহাৰ কৰি আহি আছে যে চব এই আমাক যে ভুৱা আপত্তি দাখিল কৰিছে এই ভুৱা আপত্তি কেৱল আজি প্ৰথম নহয় 2019 প্ৰথম নহয় এই ভুৱা আপত্তি ৰাজনৈতিক পণ্য বুলি হৈছো আমি আৰু এই ভুৱা আপত্তি দাখিল কৰিছে 1966 চনৰ পৰা আমাৰ ওপৰত ভুৱা আপত্তি দাখিল কৰা হৈছিল 1966 ভুৱা আপত্তি দাখিল কৰা হৈছিল 1979 চনত ভুৱা আপত্তি দাখিল কৰা হৈছিল 1997 চনত কিন্তু এই তিনিওটা পেৰিয়ডত আমাক ভুৱা আপত্তি দাখিল কৰিও তেওঁলোকে আশা কৰা মতে ফলপ্ৰসূ হ'ব পৰা নাই আৰু 1980 চনৰ পৰা 79 চনৰ পৰা যি সুদীৰ্ঘকাল 5-6 বছৰ কাল যি অসম আন্দোলন হৈছিল ৰক্তক্ষয়ী অসম আন্দোলনৰ ক্ষেত্ৰত ৰক্তক্ষয়ী যি অসম চুক্তি স্বাক্ষৰ হৈছিল সেই চুক্তি স্বাক্ষৰ মতে আজি এনআৰচিৰ উন্নতিকৰণৰ কাম চলি আছে আৰু এনআৰচিৰ উন্নতিকৰণৰ কাম চলা মানে ভাৰতবৰ্ষ বা অসমত যি নাগৰিকত্বৰ সমস্যা এই সমস্যাৰ বাট মৰিব গৈ আছে আৰু উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ তত্বাৱধানত যিহেতু কাম হৈ আছে আমি প্ৰায় গমেই পাই আছো যে নাগৰিকত্ব পঞ্জীৰ কাম প্ৰায় অন্তিম পৰ্যায়লৈ আহি আছে আৰু এই অন্তিম পৰ্যায়লৈ অহাৰ কাৰণে কিছুমান ৰাজনৈতিক দল কিছুমান অৰাজনৈতিক সংগঠন তেওঁলোকে কম্প্ৰমাইজ হৈছে যে এই এই এনআৰচি যদি হৈ যায় তেতিয়াহ'লে আমি কি লৈ ৰাজনীতি কৰিম আমি আমাৰ দোকান বন্ধ হৈ যাব এই চিন্তাটো কৰিছে তেওঁলোকে আৰু এই চিন্তাটো কৰিয়ে কেনেদৰে এই এনআৰচি কাউণ্টত আউল লগাব পাৰে আউল লগাই আৰু কেনেকৈ ইয়াৰ ম্যাদ পৰাব পাৰে আৰু 2-4-10 বছৰ কেনেদৰে বাহাল ৰাখিব পাৰে এই কামটো কিছু ৰাজনীতি কৰিব পাৰে হয় কেনেদৰে ৰাজনৈতিক মুনাফা অৰ্জন কৰিব পাৰে তেওঁলোকে নিজৰ বৃহত্তমতি অৰ্জন কৰিব পাৰে ৰাজনৈতিক মুনাফাৰে তাৰ বাবে সেই 1966 1979 1997 দৰে কুটিল ষড়যন্ত্ৰ ৰচনা কৰিলে আকৌ 2019 চনত পুনৰ ভুৱা আপত্তি দাখিল কৰিলে তেওঁলোকে যদি সঁচা অৰ্থত ভুৱা আপত্তি দাখিল কৰিছে তেওঁলোকে যদি আমাক সঁচা অৰ্থত বিদেশী বুলি সন্দেহ কৰিছে তেতিয়াহ'লে ভুৱা আপত্তি দাখিল কৰি তেওঁলোকে শুনানিত কিয় উপস্থিত হ'ব পৰা নাই তেওঁলোকে আচলতে পুৰুষ নে কাপুৰুষ যদি তেওঁলোকে পুৰুষ হয় তেতিয়াহ'লে কিয় শুনানিত উপস্থিত থাকিব পৰা নাই আৰু আটাইতকৈ ভাবিবলগীয়া কথা এনআৰচিত যি ভুৱা আপত্তি দাখিল কৰিছে সেই ভুৱা আপত্তি দাখিল কৰাৰ ক্ষেত্ৰত যিটো এই ক্ষেত্ৰত আমি তেওঁলোকৰ তথ্য জানিব নোৱাৰো কিন্তু 2005 চনৰ ৰাইট টু ইনফৰমেশ্যন RTI যোগেদি যিহেতু আমি সকলো তথ্য পাব পাৰোঁ কিন্তু অসম চৰকাৰে এই ক্ষেত্ৰত বাধা কৰি দিছে যে ভুৱা আপত্তি যিহেতু আপত্তি দাখিল কৰিছে আপত্তি দাখিলকাৰীসকলৰ যাতে কোনো ধৰণৰ এড্ৰেছ কোনো ধৰণৰ ঠিকনা প্ৰকাশ কৰা নহয় এনেকুৱা ধৰণৰ পক্ষপাতিত্ব কিয় ভূমিকা গ্ৰহণ কৰিছে অসম চৰকাৰে আৰু ভুৱা আপত্তি দাখিল তেওঁলোকে এনে কৰিব পৰা নাই ভুৱা আপত্তি ময়ো আপোনাৰ বিৰুদ্ধে কৰিব পাৰিলোহেঁতেন যদি আপোনাৰ ARN নম্বৰটো মোৰ জনা থাকিলেহেঁতেন তেওঁলোকে যে লাখ লাখ ভুৱা আপত্তি দাখিল কৰিছে ARN নম্বৰ লাখ লাখ ARN নম্বৰ তেওঁলোকে ক'ত পালে নিশ্চয় তেওঁলোকে যোগান ধৰিব লাগে বুলি মোৰ এটা সন্দেহ হয় যিহেতু সুপ্ৰিম কোৰ্টৰ তত্বাৱধানত কাম হৈ আছে উচ্চতম ন্যায়ালয়ৰ উচ্চতম ন্যায়ালয়ে বিভিন্ন ধৰণৰ বিভিন্ন গাইডলাইন দি আছে কিন্তু অসমৰ গ্ৰাউণ্ডত সেইবোৰ গাইডলাইনক দেখা গৈছে যে তেওঁলোকে গাপ দি ৰাখি অন্ধকাৰত সেই কাম কৰিব বিচাৰিছে এনেকুৱা ধৰণৰ অত্যন্ত দুৰ্ভাগ্যজনক কথা উচ্চতম ন্যায়ালয়ৰ ওপৰত আমাৰ আস্থা আছে গতিকে উচ্চতম ন্যায়ালয়ে যি গাইডলাইন দিয়ে যি ধৰণে কাম কৰিব দিয়ে সেইমতে কাম
কাম যাতে করে আমার ভোগা দিয়ে তার প্রতীক হাজারে হোক সরকার সকল পক্ষক মানে আহ্বান জানাইছো আর মই রাইজলে আহ্বান জানাইছো আপনার বারে বারে আপনার পরীক্ষা পরীক্ষা দিয়ে থাকবে আছে যে আমি ভারতীয় আমি অসমিয়া আমার আমি এই দেশের নাগরিক আমার জন্ম ইয়াতে আমার ডাঙর দিব লৈছো ইয়াতে এনেক ধরনের বারম্বার দিয়ে যে আপনার নির্যাতন চলে আছে আমার যে নির্যাতন চলে আছে আমি ইমান দিন হয়ে আইছো আমি আকো আরো কি অলপ কিছুদিন ধৈর্য ধরব লাগিব কারণ কিছুদিন পিছতে আমার সেই কাম সম্পূর্ণ হব বলে আমার আশা আছে যেহেতু সুপ্রিম কোর্টের তত্ত্বাবধানত হয়ে আছে গতিকে আমি অতি ধৈর্য আর সংযম রক্ষা করে আমি এই কাম পূর্ণ সহযোগিতা আগবাম আর আগবাবো বলে আপনার আহ্বান জানাইছো অনুরোধ জানাইছো আমি একেবারে শেষ এই সমগ্র ঘটনা সন্দর্ভত আপনার পাইলে 30 সেকেন্ডতে শেষ করব আপনার রাইজের প্রতি কি আহ্বান থাকিব সরকারের প্রতি কি আহ্বান থাকিব হয় আপনি যেটা যে চাও তোমার রাইজের প্রতি বা সরকারের প্রতি আহ্বান মানে সকলের প্রতি আমার আহ্বান আছে মই এইখিনিতে আগা কথা মই কব লাগিব কারণ যে ঘটনা হয়ে গেল যে ছয়গাঁও কাণ্ড ছয়গাঁওকাণ্ড যে ঘটনা হয়ে গেল তিনিচুকীয়া যে কাণ্ড হয়ে গেল তারপর আপনার ডমরু ধরনের যে কাণ্ড বিশ্ববিদ্যালয়ের যে কাণ্ড এই বিভিন্ন কাণ্ড সমূহ আর বিশেষ কাণ্ড হল এনআরসি সময় যে ভুয়া আপত্তি হোক শুনানি হোক বারে বারে হিয়ারিং করে আছে আমার শুনানি অনুষ্ঠিত করে আছে এইবর ক্ষেত্র গাব দিয়ার কারণে হয়তো একটা ষড়যন্ত্র রচিত ছয়গাঁও কাণ্ডটা কি দপদপাই তুলি দপদপাই আগুয়েও না কারণ ছয়গাঁও কাণ্ডতকে ডাঙর ঘটনা হয়েছে তিনিচুকীয়াত সেইবর ঘটনা কিন্তু আনা নাই গতিকে জীবনক মই দ্বিগুণ করব না যাও গতিকে এই ছয়গাঁও যে ঘটনা হল এই ঘটনার যি দোষী যোনেই নহওক কিয় দোষী করায়ত্ত করে শাস্তির নামত শাস্তি নিবিহি দৃষ্টান্তমূলক শাস্তি বিহার কারণে মই প্রশাসন পক্ষক অনুরোধ জানাইছো আর আমার যে জনতা আছে আমার ধর্মীয় বা ভাষী সংখ্যালঘু হোক বা অন্য জাতি জনগোষ্ঠী হোক আমি সকলে সজাগ হব লাগিব আমার সমাজত যাতে এনেকুৱা ধরনের কর্মচারী কেতিয়াও বিয়পিব নোৱাৰে আমাৰ হাতান গুৰি অক্ষ যাতে আমি কেতিয়াও বিনষ্ট হ'ব নোৱাৰো সংগঠনৰ দেখক যাতে আমি সদায় ভাতৃত্ববোধ বজাই ৰাখিব পাৰোঁ তাৰ বাবে আমি সজাগ হ'ব লাগিব তাৰপিছত বিশ্ববিদ্যালয়ৰ যি ঘটনা হৈছিলে বিশ্ববিদ্যালয়ৰ ঘটনাক লৈ আমি সজাগকৈ লজ্জিত আমিও ছাত্ৰ আমাৰো কেতিয়াবা প্ৰশ্ন হয় আমিও কেতিয়াবা কেনেকুৱা ধৰণৰ কোনো অসুবিধাৰ বলি হম নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন হয় গতিকে মই চৰকাৰী পক্ষক অনুৰোধ জনাম বিশ্ববিদ্যালয় কৰ্তৃপক্ষক অনুৰোধ জনাম তেওঁলোকে যাতে ছাত্ৰ সমাজৰ ভৱিষ্যত সুৰক্ষা নিশ্চিত কৰে আৰু ৰাইজক মই আহ্বান জনাম আপোনালোকে যিকোনো ক্ষেত্ৰতে দোষীক শাস্তি দিয়াৰ কাৰণে আইন নিজে হাতত তুলি নলব দোষীক শাস্তি দিয়াৰ কাৰণে আইন আছে আদালত আছে তেওঁলোকে বিচাৰ কৰি যি শাস্তি দিয়ে সেয়া হব আমাৰ ন্যায় কাৰণ আমি আইনত বিশ্বাস কৰোঁ আইনৰ ওপৰত আমাৰ আস্থা আছে গতিকে মই সৰ্বশেষত মই কম আপোনালোকে বা আমি সকলোৱে সংযম ৰক্ষা কৰি আমি ধৈৰ্য ধৰি সকলো সমাজত সুস্থিৰ বাতাবৰণ সৃষ্টি কৰি সকলো কাম সুচাৰুৰূপে শেষ কৰাৰ কাৰণে আমি যত্ন কৰি লম ধন্যবাদ ধন্যবাদ খুব সুন্দৰ প্ৰয়াস আপোনাৰ খুব ভাল ভাল কথা কৈছে তেওঁ ৰাইজক আহ্বান কৰিছে চৰকাৰক আহ্বান কৰিছে গতিকে আমি একেবাৰে শেষৰ ফালে আহিছো একেবাৰে শেষত মই তোমাৰ ওচৰত আহিছো তোমাৰ এই সামগ্ৰিক ঘটনাৰাজিৰ ওপৰত তোমাৰ শেষৰ মন্তব্য কি আহ্বান কৰিবা তুমি হয় আপোনাৰ যোৱা কিছুদিনৰ পৰা অসমত ঘটনা ঘটি আছে প্ৰত্যেকটো ঘটনাই দুৰ্ভাগ্যজনক মই শেষত আকৌ কম প্ৰত্যেকটো ঘটনাৰ লগত জড়িত অভিযুক্তসকলক মই তীব্ৰ কথাৰে গৰিহণা আহিছো লগতে ৰাইজ আৰু চৰকাৰ দুয়োপক্ষই আপোনাৰ সচেতন হ'ব লাগিব ৰাইজ আৰু চৰকাৰ সজাগ অবিহনে সুস্থ পৰিৱেশ সুস্থ অসম কেতিয়াও ঘৰ নলয় ৰাইজ সচেতন হ'লে চৰকাৰে নিজৰ দায়িত্ব পালন কৰিবলৈ বদ্ধপৰিকৰ আৰু চৰকাৰ যদি সচেতন হয় তেতিয়াহ'লে ৰাইজে অপৰাধৰ পৰা মুক্ত অপৰাধৰ পৰা বিৰত আঁতৰত থাকিবলৈ বাধ্য গতিকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কাণ্ড ছয়গাঁৱৰ কাণ্ড ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কাণ্ড আৰু তিনিচুকীয়াৰ কাণ্ড এনেবোৰ কাণ্ড এইটো আমাৰ কাৰণে এটা বেয়া দিন আছিল বুলি মই ক'ব খোজোঁ গতিকে এই এনেকুৱা বেয়া দিন আৰু অনাগত দিনত আমাৰ নাহক সেইটোৱে মই কামনা কৰিছোঁ লগতে ৰাইজক শিক্ষাৰ ওপৰত গুৰুত্ব দিবলৈ মই আহ্বান জনাইছোঁ কাৰণ শিক্ষা অবিহনে জাতিৰ মুক্তি আপোনাৰ সমাজ সংস্কাৰ সমাজৰ মুক্তি অসম্ভৱ শিক্ষাই সকলো আন্ধাৰ বিনাশ কৰি আগুৱাই যাবলৈ আমাক উৎসাহ নাইবা আগুৱাই যাবলৈ আমাক সহায় কৰিব গতিকে মই ৰাইজক আহ্বান জনাম আপোনালোকে স্পৰ্শকাতৰ বিষয়বোৰত অলপ ভালদৰে সংযমতাৰে লক্ষ্য কৰি নিজৰ নিজৰ দায়িত্ব পালন কৰি সুচাৰুৰূপে পালন কৰি নিজৰ ঘৰখনৰ প্ৰতি থকা দায়িত্ব নিজৰ সমাজখনৰ প্ৰতি থকা দায়িত্ব নিজৰ গাঁওখনৰ প্ৰতি থকা দায়িত্ব নিজৰ ৰাজ্যখনৰ প্ৰতি থকা দায়িত্ব আপোনালোকে সুচাৰুৰূপে পালন কৰি দায়িত্ব সহকাৰে পালন কৰি
আপোনালোকে এখন সুন্দর সমাজ গড়ার কারণে সকলে একগুট হোক তারে কামনা করছো। সুন্দর কথা কইছা তুমি। এই মুহূর্তে আমার লাইভ অনুষ্ঠান যখন দর্শকে চাই আছে তেওঁলোকক মই এটা কথাই কব বিচাৰিছো, পুনৰবাৰ এনেকুৱা ঘটনা সংঘটিত নহওক, এইখন অসমত সকলোকে সংযমতা বজাই ৰাখিবলৈ আহ্বান জনাইছো। ছয়গাঁৱৰ দৰে ঘটনা নঘটক, তিনিচুকীয়াৰ দৰে ঘটনা নঘটক, বিশ্ববিদ্যালয় চৌহদৰ দৰে এনেকুৱা ঘটনা নঘটক, এই সমগ্ৰ ঘটনা আৰু অসমত কেতিয়াও নঘটক তাৰে কামনা কৰিছো আৰু সকলোকে সংযমতা বজাই ৰাখিবলৈ আহ্বান কৰিছো। সকলোখিনি কথা কৈ শেষত সকলোকে ধন্যবাদ জনাই আজিৰ লাইভ অনুষ্ঠানৰ পৰা বিদায় লৈছো। ধন্যবাদ।